আৰু কবিতাটোৰ শিৰোনাম আছিলে দম লাগিব ভাই দম। দম লাগিব ভাই দম, চৰকাৰ বাহাদুৰেও বিৰোধিতা কৰা প্ৰেম কৰিবলৈ দম লাগিব। দম লাগিব ভাই দম, সমাজ ৰখীয়া আইনাৰ দলটোৱে হিচকিচাই খেদি আহি হাতুৰা মাৰিবলৈ ৰৈ থকা দেখিও প্ৰেম কৰিবলৈ দম লাগিব। দুই প্ৰেমাস্পদৰ শৰীৰৰ সংজ্ঞা বিচাৰি কাপোৰৰ দলত কি আছে বুলি কাপোৰ নেফানে কৰিবলৈ ৰৈ থকা ৰাণ কুকুৰৰ দলৰ আগতেই প্ৰেমাস্পদৰ হাত ধৰিবলৈ দম লাগিব। এই জীৱন জীয়াবলৈ দম লাগিব, এই জীৱন জীয়াবলৈ দম লাগিব। তোমাৰ সেই দম নাই। তোমাৰ ভয় ঘৰ হেৰুৱাৰ, তোমাৰ ভয় সমাজ হেৰুৱাৰ, তোমাৰ ভয় সম্পত্তি হেৰুৱাৰ, তোমাৰ ভয় প্ৰতিপত্তি হেৰুৱাৰ। দম আছে যদি চৰকাৰ বাহাদুৰে বিৰোধিতা কৰা প্ৰেম কৰি দেখুওৱা। দম আছে যদি মা দেউতাই তই মৰি গলি বুলি কোৱাৰ পাছতো প্ৰেম কৰি দেখুওৱা। দম আছে যদি ৰাস্তাত পালে লেংটা কৰি মাৰিম বুলি কোৱা ৰাম কুকুৰৰ দলৰ আগত প্ৰেম কৰি দেখুওৱা। দম আছে যদি নিষিদ্ধ চুমা এটা খাই দেখুওৱা। দম আছে যদি প্ৰেমৰ হাতখন ধৰি দেখুওৱা। তোমাৰ দম নাই, মোক ৰখুৱাৰ তোমাৰ দম নাই।